নমস্কাৰ, যোৱা ভিডিঅ'ত ইমান 33 নম্বৰলৈকে আলোচনা কৰিছোঁ। যদি সেইটো চোৱা নাই, আপোনালোকে প্লে'লিষ্টত গৈ চাব পাৰিব। আজি আলোচনা কৰিম ইয়াৰ পৰা বংগীয় কলা সংসদ কাৰ প্ৰচেষ্টাত গঢ় উঠিছিলে। উত্তৰটো অৱনীন্দ্ৰনাথ ঠাকুৰৰ প্ৰচেষ্টাত। তাৰপিছত 34 নম্বৰ, কোনে বংগ মাতাক ভাৰত মাতা প্ৰদান কৰিছিলে, ৰূপ প্ৰদান কৰিছিল? উত্তৰ ভগিনী নিবেদিতাই। 35 নম্বৰ, এণ্টি চাৰ্কুলাৰ চ'চাইটি কাৰ নেতৃত্ব গঠন হৈছিলে? ৰবীন্দ্ৰনাথ ঠাকুৰৰ নেতৃত্বত। পটল ঢাঙা মল্লিক বাঢ়ি থৈছিলে। 36 নম্বৰ, কোনবিলাক প্ৰমুখ নেতাসকল ছাত্ৰ সমাজক চৰকাৰী শিক্ষানুষ্ঠান ত্যাগ কৰিবলৈ আহ্বান জনাইছিলে? উত্তৰ হ'ব বিপিন চন্দ্ৰ পাল, তো ৰবীন্দ্ৰনাথ ঠাকুৰ, তো আব্দুল ৰচুল আদি। এনেকুৱা নেতাসকলে কৈছিল। দীৰ্ঘন্ত পত্ৰিকা কোনে ৰচনা কৰিছিলে? সতীশ চন্দ্ৰ মুখোপাধ্যায়ে। তাৰপিছত ডন ছ'চাইটি কাৰ কাৰ তো সহযোগত গঢ়ি উঠিছিলে? সতীশ চন্দ্ৰ মুখোপাধ্যায়ে, ৰবীন্দ্ৰনাথ ঠাকুৰ আৰু তো চাৰুদাস বন্দ্যোপাধ্যায়ৰ নেতৃত্বত গঢ় লৈ উঠিছিলে। তাৰপিছৰ প্ৰশ্ন বন্ধুবৰ্গসকল, বংগ জাতীয় বিদ্যালয় কিমান চনত অনুষ্ঠিত হৈছিল? 1905 চনত, 6 আগষ্টত। স্বদেশী আন্দোলনৰ সময়ছোৱাত কিমানখন মাধ্যমিক আৰু প্ৰাথমিক বিদ্যালয় গঢ় লৈ উঠিছিলে? উত্তৰ, মাধ্যমিক বিদ্যালয় গঢ় লৈ উঠিছিলে 62খন আৰু প্ৰাথমিক বিদ্যালয় 3000খন। তাৰপিছৰ প্ৰশ্নটো হ'ল, অসমৰ তো প্ৰথমগৰাকী ICS কোন আছিলে? আনন্তৰাম বৰুৱা আছিল। বেংগল টেকনিকেল ইনষ্টিটিউট কোনে গঢ়ি তুলিছিলে? তাৰকনাথে। তাৰপিছত স্বদেশী আন্দোলনৰ তো সময়ছোৱাত গঢ়ি উঠা 3টা জাতীয় বিদ্যালয়ৰ নাম লিখিব দিছে। 3টা নাম হ'ল ক্ৰমান্বয়ে বিখাৰ বিদ্যাপীঠ, পাটনাত মহাৰাষ্ট্ৰৰ তো সমৰ্থ বিদ্যালয়, গুজৰাটৰ গুজৰাট বিদ্যালয়। তাৰপিছৰ প্ৰশ্নটো হ'ল বন্ধুবৰ্গসকল, ভাৰতীয় নৱপত্ৰিকা সম্পাদক কোন আছিলে? হৰলা দেৱী আছিলে। তাৰপিছত ডেইলিত টেলিগ্ৰাফ কিমান চনত প্ৰকাশ পাইছিলে? ইয়াৰ উত্তৰ হ'ব 1907 চনত, 11 অক্টোবৰত। স্বদেশী ভাণ্ডাৰ কাৰ ৰচনা? স্বদেশী ভাণ্ডাৰ এইটো কাৰ দ্বাৰা ৰচিত আছিলে? ৰবীন্দ্ৰনাথ ঠাকুৰৰ। কাৰ কাৰ প্ৰচেষ্টাতে ইণ্ডিয়ান ষ্ট'ৰ্ছ গঢ়ি উঠিছিলে? যোগেশ চন্দ্ৰ চৌধুৰী আৰু কৃষ্ণ বিহাৰী সেনৰ নেতৃত্বত। লক্ষ্মী ভাণ্ডাৰ কোনে প্ৰতিষ্ঠা কৰিছিলে? হৰলা দেৱীয়ে, কৰ্ণৱলিছ ষ্ট'ৰ্ছ। তাৰপিছত দিয়া আছে ইয়াতে, তে ইউনাইটেড বেংগল ষ্ট'ৰ্ছ কোনে প্ৰতিষ্ঠা কৰিছিলে? আব্দুল হালিম তো গজনবীয়া, 1906 চনত। নীলৰতন তো চৰকাৰ তো বংগলক্ষ্মী কঠন মিল কি হৈছিলে? 1 আগষ্টত 1906 চনত গঠন হৈছিলে। তাৰপিছত আশ্চৰ্য প্ৰফুল্ল ৰায়ৰ তো বেংগল কেমিকেলছ 25 জুলাইত 1906ত গঠন হৈছিলে। বিখ্যাত টাটা লোহিত শিল্প উদ্যোগ গঢ় লৈ উঠিছিলে 1907 চনত গঢ় লৈ উঠিছিল। তাৰপিছত লৰ্ড কাৰ্জনে কাৰ সহায়ত পূৰ্ববংগৰ মুছলমান জনতাক ওচৰ চপাই অনাৰ চেষ্টা চলাইছিল? ঢাকাৰ নবাব চলিমুল্লাৰ নেতৃত্বত বা খানৰ যোগেদি। তাৰপিছৰ প্ৰশ্ন বন্ধুবৰ্গসকল, চাই ল'ব আপোনালোকে, লৰ্ড কাৰ্জনৰ পিছত কোনে ভাইচৰয়ৰ শাসনত অধিষ্ঠিত হৈছিল? তো লৰ্ড মিণ্টো। তাৰপিছৰ প্ৰশ্ন, আলিগড় কলেজৰ মুখ্য অধ্যক্ষ কোন আছিল? উইলিয়াম তক আৰ্কবোল্ড। কিমান তাৰিখত আগা খাঁৰ নেতৃত্বত 35 জনীয়া এটা সজাতি দল গঠন হৈছিলে? 1906 চনত, 1 অক্টোবৰত। তাৰপিছৰ প্ৰশ্ন, মুছলিম লীগৰ লক্ষ্য আৰু উদ্দেশ্য 3টা কি কি? উত্তৰ, ব্ৰিটিছ চৰকাৰৰ প্ৰতি মুছলমান ৰাইজৰ মনত আনুগত্য প্ৰসাৰ ঘটোৱা, ব্ৰিটিছ চৰকাৰৰ মুছলমান ৰাইজৰ ৰাজনৈতিক অধিকাৰ আৰু স্বাৰ্থৰ প্ৰতি সদা সচেতন কৰি ৰখা। 3 নম্বৰ, মুছলমান ৰাইজৰ মনৰ পৰা ভয় সন্ত্ৰাস বিদ্ৰোহ ভাৱৰ অন্ত পেলাই তো সকলোৰে মাজত একতা গঢ়ি তোলা। তাৰপিছৰ প্ৰশ্ন, মুছলিম লীগৰ কামত তো সন্তুষ্টি প্ৰকাশ কৰা দুজন ইংৰাজ শাসকৰ নাম লিখা, ভাইচৰয় লৰ্ড মিণ্টো আৰু ভাৰতৰ সচিব জন মৰ্লে। মৰ্লে মিণ্টোত শাসন সংস্কাৰ কোনে কিমান চনত গঠন কৰিছিলে? ইয়াৰ উত্তৰ হ'ব ভাইচৰয় লৰ্ড মৰ্লেৰ নেতৃত্বত 1909 চনত প্ৰতিষ্ঠান হৈছিলে। কিমান চনত মুছলিম লীগৰ কাৰ্যালয় লক্ষ্ণৌলৈ স্থানান্তৰিত হৈছিলে? 1910 চনত, মাৰ্চত। তাৰপিছৰ প্ৰশ্ন, কিমান চনত বংগৰ নবাব চলিমুল্লাৰ মৃত্যু হৈছিলে? 1915 চনত। কাৰ পৰিষিত কংগ্ৰেছৰ 19 অধিৱেশনৰ পৰিকল্পনা
আৰম্ভ হৈছিল। লালমোহন ঘোষৰ পৌৰহিত্যত নাইটো খুটো উপাধি পোন প্ৰথমবাৰৰ বাবে ব্ৰিটিছ চৰকাৰক কোনে ঘূৰাই দিছিলে? গোপাল কৃষ্ণ গোখলে। পোন প্ৰথমবাৰৰ বাবে ঘূৰাই দিছিল গোপাল কৃষ্ণ গোখলে। বন্ধুবৰ্গসকলে, ইমানেই। যদি আপোনালোকৰ ভিডিঅ' ভাল লাগে তেতিয়াহ'লে কমেণ্ট বক্সত জনাব, আৰু পাৰে যদি চেনেলখন ছাবস্ক্রাইব কৰি ল'ব। এনেকুৱা বহুত কুৱেশ্যন আছে, আপোনালোকৰ যদি বিচাৰে মই আপোনালোকক দিব পাৰিম।